শিশু ছাত্ৰ হত্যাকাণ্ডই কপাইছে গোৱালপাৰাৰ ধূপধৰা চহৰ। হত্যাকাৰীক ফাঁচীৰ দাবীত ধূপধৰা থানাত উত্তপ্ত পৰিস্থিতি। হত্যাকাৰী হাইদুল আলীৰ ফাঁচীৰ দাবী স্থানীয় ৰাইজৰ। গোৱালপাৰা জিলাৰ ধূপধৰা থানাৰ অন্তৰ্গত হাঁচিবৰীত যোৱা ৰবিবাৰে সংঘটিত হৈছিল এক চাঞ্চল্যকৰ হত্যাকাণ্ড। হাঁচিবৰী গাঁৱৰ তমিজ আলীৰ ন বছৰীয়া পুত্ৰ শ্বহীদুল আলীৰ মৃতদেহ উদ্ধাৰ হৈছিল পথাৰৰ মাজৰ নৈৰ কাষত। ইয়াৰ পিছতে সোমবাৰে পৰিয়ালৰ লোকে হত্যাকাণ্ডত জড়িত থকাৰ সন্দেহত একেখন গাঁৱৰে কুমাদ আলীৰ পুত্ৰ হাইদুল আলীৰ বিৰুদ্ধে ধূপধৰা আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে। এজাহাৰ দাখিল কৰাৰ কিছু সময়ৰ ভিতৰতে ধূপধৰা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষীয়ে তাৎক্ষণিকভাৱে তদন্ত আৰম্ভ কৰে আৰু হত্যাকাৰীক ধূপধৰা সাপ্তাহিক বজাৰৰ পৰা আটক কৰিবলৈ সক্ষম হয়। দুজন দোষী ধৰ পাইছে, সেই দোষীজনে উপযুক্ত শাস্তি পাওক, আমি সেই শাস্তি পোৱাটোৱে বিচাৰোঁ। ইয়াত যাতে কোনো খংখং নহয়, যাতে খংখং নকৰাকৈ যাতে উচিত তদন্ত পায় আৰু দোষীজনে যাতে উচিত শাস্তি পায় সেইটোৱে আমি বিচাৰোঁ। হত্যাকাৰীক গ্ৰেপ্তাৰ কৰাৰ পিছত গাঁৱৰ শতাধিক পুৰুষ মহিলা ধূপধৰা থানাত আহি হত্যাকাৰীক ফাঁচীৰ দাবী জনায়। ধৃত হাইদুল আলীক কঠোৰতম শাস্তি দিয়াৰ দাবীত ধূপধৰা থানা উত্তাল কৰি তোলে ৰাইজে। আইনৰ সুৰুঙাৰে যাতে কোনোপধ্যে হত্যাকাৰী সাৰি যাব নোৱাৰে তাৰ বাবে ৰাইজে দাবী জনায়। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।